হেল্ল' ফ্ৰেণ্ডছ, মই আছোঁ এয়া কঁঠালগুৰি মোৰ আৰ্ট স্কুলৰ সন্মুখত। আৰু আজি মই স্কুলৰ পৰা ওলাওঁতে মই গাড়ী পোৱা নাছিলোঁ আৰু এই ধৰণে ভাবিলোঁ অকণমান আগবাঢ়ি গৈ থাকোঁচোন আৰু চাওকচোন কিমান সুন্দৰ আবেলি এটি। লগে লগে মই ভিডিঅ' এটা কৰাৰ কথা ভাবিলোঁ। আবেলিটো দেখি গান এটি মনত পৰিছে, শুনকচোন। শাম মস্তানী मदहोश किए जाए मुझे डोर कोई खींचे तेरी ओर ले जाए। ফ্ৰেণ্ডছ, এইদৰে মই খোজকাঢ়ি গুণগুণাই আগবাঢ়ি গৈ পেলাই মোৰ পানী পিয়াহে ধৰাত মই এখন ঘৰত প্ৰৱেশ কৰিলোঁ। আৰু এই ঘৰখনত সোমালোঁ। কাৰ ঘৰ বাৰু আপোনালোকে চাওকচোন। আজি আপোনালোকক এই ঘৰখনৰ হোম টুৰ এটা দেখুৱাম আৰু এই ঘৰখনত সোমাই কি পালোঁ কি নাপালোঁ সকলোবোৰ আপোনালোকে দেখা পাব। চাওকচোন কিমান বৃহৎ এটা এৰিয়া। এয়া মই ক্ৰমান্বয়ে এয়া ড্ৰয়িং ৰুমলৈ সোমাই গৈছিলোঁ। এই ইমান ডাঙৰ ঘৰখনত মাত্ৰ এগৰাকী মানুহ। কোন সেইগৰাকী মানুহ জানিবলৈ মন যোৱা নাইনে বাৰু? এয়া ভিতৰৰ পৰা পদূলি মূৰলৈকে চাওকচোন কিমান পৰিপাটি চাৰিওফালে চাবলগীয়া। আৰু আপোনালোকক আজি মই এই ঘৰটোৰ ভিতৰলৈ মই নিজেও সোমাই গৈ থাকিম আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। আপোনালোকে চাওকচোন এই বাইদেউগৰাকী কিমান সুন্দৰকৈ ঘৰখন ৰাখিছে। এয়া বাইদেউগৰাকীৰ পিছফালটো তেওঁ ভিডিঅ'ৰ আগলৈ আহিব বিচৰা নাই, সেয়ে মই পিছফালটো দেখুৱাইছোঁ। এয়া ক্ৰমান্বয়ে ড্ৰয়িং ৰুমলৈ সোমাই গৈছিলোঁ। এয়া চাওকচোন বাইদেউৰ হাতৰ কাম, কিমান সুন্দৰ হাতৰ চিলাই চাবলগীয়া। তেওঁ বন্ধাই ৰাখিছে। তেওঁ অতি সুন্দৰ কাম কৰে। আচলতে সেই কামবোৰ দেখি মই আপ্লুত হৈ ভিডিঅ' নকৰাকৈ নোৱাৰিলোঁ। আৰু এয়া চাওকচোন বাইদেৱে কিমান ধুনীয়াকৈ হাতেৰে এয়া চৰাই কৰি ৰাখিছিল। বেৰত এতিয়াও সযতনে ধুনীয়াকৈ ৰাখি থৈছে আৰু চাবলগীয়া সকলোবোৰ তেওঁ হাতৰ কাম। আৰু তেওঁ এম্ব্ৰইডাৰিং কৰিছিল। আগতে বহুতকে শিকাইছিল এম্ব্ৰইডাৰিং। এয়া চাওকচোন মেচিনত কৰা এম্ব্ৰইডাৰিং কিমান সুন্দৰ, ইমান ধুনীয়া হাতৰ কাম। তেওঁৰ এই প্ৰতিভাবোৰ দেখি মই মোৰ কেমেৰাত বন্দী কৰি ৰাখিলোঁ আৰু আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। ইমান ধুনীয়াকৈ ঘৰখন ৰাখিছে, কিন্তু আচৰিত হ'ব বাইদেউ একেবাৰে অকলশৰীয়া। এয়া বাইদেউগৰাকী চাওকচোন। এয়া বাইদেউ হৈছে প্ৰধান শিক্ষয়িত্ৰী আছিল আগতে। মোৰ মাৰ স্কুলতে তেওঁ কাম কৰিছিল, চাপানালা মধ্য ইংৰাজী বিদ্যালয়ত। আৰু এই বাইদেউগৰাকীয়ে এতিয়া অকণ বয়স হোৱাৰ কাৰণে তেওঁ হয়তো ভিডিঅ'ৰ আগলৈ আহিবলৈ বিচৰা নাই। ফটোখনকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু এয়া চাওকচোন তেওঁৰ ড্ৰয়িং ৰুমখন কিমান সুন্দৰকৈ ৰাখিছে আৰু ঘৰৰ প্ৰতিটো চুক কোণ পা পৰিষ্কাৰ, কিমান সুন্দৰকৈ ৰখা ঘৰখন আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। মস্তানী মদहोश किए जाए मुझे डोर कोई खींचे। এইদৰে ক্ৰমান্বয়ে বাইদেউহঁতৰ ঘৰটোৰ আগলৈ মই আগবাঢ়ি গৈ থাকিলোঁ আৰু আপোনালোকেও মোৰ লগে লগে চাওকচোন কিমান ডাঙৰ ঘৰ অট্টালিকা, কি ধৰণে তেওঁ ৰাখিছে। আৰু এয়া সোমাই ড্ৰয়িং ৰুমত সোমাইছিলোঁ আৰু ড্ৰয়িং ৰুমৰ এয়া সকলোবোৰ ধুনীয়াকৈ তেওঁ সজাই ৰাখিছিল আৰু পৰিপাটিকৈ ৰাখিছিল। সকলোবোৰ চালোঁ। চাই ক্ৰমান্বয়ে মই এয়া ভিতৰলৈ সোমাই গৈ আছিলোঁ। এয়া তেওঁ বেডৰুম, এই ধৰণে তেওঁ ৰাখিছিল। এয়া এটা বেডৰুম আৰু তেওঁ অকলশৰে থাকে যদিও ধুনীয়াকৈ সজাই ৰাখিছিল। সকলো ফালে টাইলছ লগোৱা। এয়া ক্ৰমান্বয়ে পাকঘৰৰ ফালে আগবাঢ়িছিলোঁ। এয়া ডাইনিং ৰুম আৰু এইফালে পাকঘৰ। আৰু বাইদেৱে মোক লৈ গৈছিল পিছফাললৈ। এই ধৰণে মই আগবাঢ়ি গৈ আছিলোঁ আৰু ভিতৰলৈ ক্ৰমান্বয়ে সোমাই গৈ আপোনালোককো দেখুৱাই গৈ থাকিম বাইদেৱে কৰা ঘৰখন। এই ঘৰখন কৰিবলৈ বাইদেউৰ 21 বছৰ সময় লাগিছিল। ফ্ৰেণ্ডছ, এইদৰে ক্ৰমান্বয়ে মই পাকঘৰৰ পৰা এয়া পিছফালৰ বাৰাণ্ডাখনলৈ আহিছিলোঁ। বাইদেৱে মোৰ সকলোবোৰ দেখুৱাই গৈ আছে। চাওকচোন কিমান ডাঙৰ এখন বাৰাণ্ডা। আৰু এই বাৰাণ্ডাখন খুলিয়ে আকৌ পিছফাললৈ আগবাঢ়োঁ, আহকচোন মোৰ লগে লগে। এয়া বাইদেৱে ক্ৰমান্বয়ে মোক বাৰাণ্ডাৰ পৰা এই দৰ্জাখন খুলি পেলাই বাহিৰলৈ লৈ গৈছিল। আৰু চাওকচোন কিমান সুন্দৰকৈ ৰাখিছে চাৰিওফালে। আপোনালোকে চালে আচৰিত হ'ব। আৰু পিছফাললৈ আৰু বহুত ঠাই আছিলে, মই আবেলি হোৱাৰ কাৰণে বেছি নগ'লোগৈ। এয়া চাওকচোন এগৰাকী মানুহ আৰু ইমানবোৰ লেট্ৰিন বাথৰুম আৰু ইমান ধুনীয়াকৈ এয়া চাওকচোন কুঁৱাটো ঢাকি ঢুকি ৰাখিছে। আৰু বাইদেউ সোধোতে কৈছিল কিবাকিবি পৰিবৰ কাৰণে বাইদেৱে এনেধৰণে কুঁৱাটো ঢাকি ৰাখিছিল। আৰু ক্ৰমান্বয়ে এনেকৈ পিছফালৰ পৰা আমি আগবাঢ়িছিলোঁ ওপৰ মহলালৈ। আৰু কি ধৰণে কি পাম আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো চাই থাকক। मस्तानी
मदहोश किए जाए मुझे डोर कोई खींचे तेरी এইদৰে ফ্ৰেণ্ডছ মই ক্ৰমান্বয়ে ওপৰ মহলালৈ গৈ আছিলোঁ আৰু বাইদেউক এইসমূহ চাফা চিকুণ কৰাৰ কথা পাতি গৈ আছিলোঁ আৰু আপোনালোককো দেখুৱাওঁ চাওকচোন কিমান সুন্দৰ চাৰিওফালৰ পৰিৱেশবোৰ আৰু কিমান ধুনীয়াকৈ বাইদেৱে ঘৰখন ৰাখিছে আপোনালোকে চালে আচৰিত হ'ব আৰু চাই থাকক স্ক্ৰিপ্ট নকৰাকৈ চাদৰৰ খেমেকা আচল খনে মাতে আউশীত জোনাককে মই চমকো উশাহৰে গহনত তোমাৰে ছবিতে আবিৰ খানো ফ্ৰেণ্ডছ চাওকচোন কিমান ধুনীয়া ওপৰৰ পৰা পৰিৱেশটো ভিউটো আপোনালোকক নেদেখুৱাই নোৱাৰিলোঁ আৰু বাইদেৱে নিজে দিয়া ডিজাইনসমূহ কিমান ধুনীয়াকৈ জাপি এটা কৰি পেলাই ঘৰখনৰ ওপৰ মহলা তেনেকৈ সজাই ৰাখিছে আৰু আপোনালোকেও চাওকচোন এইখিনিৰ পৰা মই আপোনালোকক বাইদেৱে দেখুৱাই আছিলে বাইদেৱে আৰু বেলেগ বেলেগ ডিজাইন দিছিলে সেইসমূহ মিস্ত্ৰীয়ে কৰিব নোৱাৰিলে আৰু এনেকৈ তেওঁ ডিজাইনসমূহ দি পেলাই ঘৰখন কৰিছে নমস্কাৰ বন্ধু বান্ধৱীসকল মই জ্যোতিকা মিক্সইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি শনিবাৰ মই শনিবাৰে সকলোৱে যেনে আমাৰ কঠালগুৰি বিদ্যালয়খনলৈ আহোঁ আজি আহিছিলোঁ মই আৰ্ট স্কুললৈ আৰু আৰ্ট স্কুলৰ পৰা আহি থাকোঁতে মোৰ আজি গাড়ী পোৱা নাছিলোঁ সেইকাৰণে অলপ দূৰ খোজকাঢ়ি অহাৰ পিছত বাইদেউ এগৰাকী ঘৰটো দেখা পাই বাইদেউগৰাকীক খবৰ লওঁ বুলি আহিলোঁ আৰু লগতে বাইদেৱে ইমান সুন্দৰকৈ ঘৰখন সাজি থৈছে আৰু আগফালৰ পৰা পিছফাললৈকে বাইদেউৰ যিখিনি কৰ্ম যিখিনি কাম দেখি সঁচাকৈ মনটো আপ্লুত হৈ যায় আৰু তেখেতৰ কামবোৰ দেখি মোৰ ইমানেই ভাল লাগিছিল যে মই ভিডিঅ' নকৰাকৈ নোৱাৰিলোঁ আৰু আজি আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ এই বাইদেউগৰাকী মোক সৰুতে পঢ়াইছিল মানে স্কুলত পঢ়োৱা নাছিলে কিন্তু টিউশ্যন হিচাপে তেওঁ পঢ়াইছিল আৰু মোৰ মাৰ লগতে তেখেতে একেলগে চাকৰি কৰিছিল তেওঁ অৱসৰৰ পিছত এই ঘৰখন 21 বছৰ ধৰি পেলাই কৰিছিলে নিজৰ একদম নিজেই মানে মনৰ পৰা নিজে চিন্তা কৰি এই ঘৰখন সাজি উলিয়াইছিল চাওকচোন কিমান সুন্দৰ ঘৰখন আৰু সঁচাকৈ ইমান ভাল লাগিছে আজি আহি বাইদেউগৰাকীৰ খবৰ ল'লোঁ লগতে ঘৰখনো দেখুৱালোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ আপোনালোকে চাওকচোন এতিয়া সন্ধিয়া হৈ আহিছেহি মই এতিয়া বাইদেউহঁতৰ ঘৰৰ পৰা এইখিনিতে বিদায় ল'ম আৰু এই ওপৰৰ পৰা মই তললৈ নামি আছোঁ আৰু বাইদেউহঁতৰ পৰিৱেশটো আপোনালোকক দেখুৱাম আৰু চাৰিওফালে বাইদেৱে কিমান সুন্দৰকৈ অকলে থাকে তেওঁ আৰু তেখেতে ইমান সুন্দৰকৈ ফুলনিখন কষ্ট কৰি মানে ফুলনিখন গঢ় দি তুলিছে ফুলনিখন চাবলগীয়া দুইফালে কিমান ধুনীয়াকৈ কৰি ৰাখিছে মই আপোনালোকক অকণমান দেখুৱাম প্ৰেমৰ বতৰা মানুহে জীৱনত কেতিয়াও নিবিচাৰে অকলশৰে জীৱন কটাম বুলি হয়তো পৰিস্থিতিয়ে মানুহক বাধ্য কৰে আৰু বাইদেউৰ জীৱনটোত কি হৈছিল মই বাইদেউক সোধা নাছিলোঁ তেখেতৰ জীৱনটো অকলশৰীয়া অবিবাহিত হৈ ৰ'ল তেওঁ হয়তো সপোনতো ভবা নাছিল এনেকৈ তেওঁ এখন ডাঙৰ ঘৰ বনাব 21 বছৰ যুঁজাৰ পিছত তেওঁ এই ধৰণে এখন সুন্দৰ ঘৰ বনাই অকলশৰে থাকে আৰু তেওঁৰ দীৰ্ঘায়ু কামনা কৰিছোঁ বাইদেউ আপুনি এনেদৰে সদায় সুখী থাকক অকলশৰে থাকিলেও আপুনি সুস্থ হৈ থাকক তাৰে কামনা কৰিছোঁ আজি ফ্ৰেণ্ডছ বাইদেউৰ ঘৰলৈ আহি পেলাই ইমান ধুনীয়া পৰিৱেশটো দেখি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ
আজি মোৰ ভিডিঅ'টো অকণমান ব্যতিক্ৰম পালে নহয়নে আৰু এইজোপা হৈছে গধূলি গোপাল আৰু বিভিন্ন ধৰণৰ ফুল আছে বাইদেউৰ ফুলত যথেষ্ট চখ আছে এয়া পাত বাহাৰ বিভিন্ন ধৰণৰ জবা ফুল এনেকৈ আছে আৰু ঘৰখনৰ ওপৰতো তেওঁ কিমান সুন্দৰকৈ ডিজাইন কৰিছে চাওকচোন সম্পূৰ্ণ ঘৰখন আপোনালোকক দেখুৱালো আৰু পিছফাললৈ কিবা কিবি আছিল অৱশ্যে মই তেনেকৈ পিছফাললৈ নগ'লো আৰু এই ধৰণে আজি ভিডিঅ'টো শেষ কৰিম আৰু বাইদেউৰ পৰা বিদায় লম আৰু এয়া চাওকচোন কিমান ধুনীয়াকৈ জবা ফুল লগাই থৈছে আৰু আপোনালোকক কেনেকুৱা লাগিছে ভিডিঅ'টো চাই ক'বলৈ নাপাহৰিব ঘৰ একেবাৰে ওপৰত দুটা পাত এগছি চাকি তৰা এনেকৈ দি বিধিলিপি বুলি নাম এটা নামাকৰণ কৰি থোৱা আছে ঘৰখনত আৰু একেবাৰে ওপৰত দুটা চৰাইও দিছে চাৰিটা ন চাৰিফালে আৰু এয়া জাপিটোৰ সৈতে সঁচাকৈ এখন সুন্দৰ ঘৰ আৰু বাইদেউ দীৰ্ঘায়ু কামনা কৰিছোঁ ভালে থাকক বাইদেউ তাৰে কামনা কৰিছোঁ ঠিক আছে বাইদেউ মই এইখিনিতে ফ্ৰেণ্ডছ দেখিলেনে আপোনালোকে বাইদেউহঁতৰ ঘৰখন এই অবিবাহিত মহিলাগৰাকীয়ে কিমান সুন্দৰকৈ গেটৰ সন্মুখৰ পৰা পিছফাললৈকে আৰু বহুত আছিল কিবা কিবি মই বৰ বিশেষ সময় ল'ব নোৱাৰিলোঁ দেখুৱাব নোৱাৰিলোঁ আৰু কিমান ধুনীয়াকৈ ৰাখিছে নিয়াৰিকৈ ৰাখিছে প্ৰতিটো বস্তুৱে চাবলগীয়া আৰু তেখেতৰ নিজৰ কৰ্ম এম্ব্ৰইডাৰিং আপোনালোকে দেখিলে আৰু বিভিন্ন ধৰণৰ কাম তেওঁ কৰিছিল ফুল কৰি তেওঁ ভাল পায় আৰু এইবোৰৰ মাজতে তেওঁ ব্যস্ত থাকে আজি সঁচাকৈ বাইদেউক লগ পাই মোৰো ভাল লাগিল ফ্ৰেণ্ডছ তেনেহ'লে আজিলৈ আহোঁ পুনৰ নতুন কামলৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ বাই বাই আৰু এইখিনিতে বাইদেউৰ পৰাও মই